সপোনবোৰ সপোন আৰু হেঁপাহবোৰ হেঁপাহ হৈ থাকি যাব কিজানি। মাঘৰ অনুৰোধত অহা ফাগুনৰ হাঁহিয়েও লাজতে লুকালে, চততহে বলিল পচুৱা। পাতৰ আঁৰত লুকাই কলিজনীয়েও বৰকৈ বিনাইছে। তাইৰ মিঠা মাতত যেন ৰোমাঞ্চিত হৈ পৰিছে প্ৰতিজনৰ অতীত দস্তাবেজ। গছৰ কোমলীয়া পাতে ফুলি উঠা নানা ৰঙী ফুলে দেহ মন সজীৱ কৰি তুলিছে। দেহৰ শিৰাই শিৰাই নতুনত্বৰ স্নিগ্ধতা। বহাগ আহিল। নানান ৰঙেৰে ভৰা ৰঙালী চোতাল পালেহি। কিন্তু এয়া যে অভিশপ্ত সময়। এয়া সপোনক সপোন আৰু হেঁপাহক হেঁপাহ কৰি তোলাৰ সময়ৰ অভিশপ্ত ৰূপ। সদাব্যস্ত প্ৰকৃতি আজি অভ্যস্ত নিজৰ মাজত। গছে গছে কুঁহিপাতৰ হাঁহি, বতাহৰ জয়গান, লগতে বহাগী নাচনী কুলিৰ সুমধুৰ সুৰীয়া গীত, মাথো অভ্যস্ত নিজৰ মাজত। ইফালে প্ৰাণ ৰক্ষাৰ পম খেদি পাহৰি পেলাইছে নিজক বিশ্ববাসীয়ে। নাই কোনো প্ৰস্তুতি সপোন কিম্বা দিঠক হেঁপাহ আশাৰ। মাথো প্ৰাণ ৰক্ষাৰ চিঞৰত অভ্যস্ত সকলো। কুলি তই আৰু নিবিনাবি অ'। তই জানো দেখা নাই, তই জানো বুজা নাই সময়ৰ অভিশপ্ত ৰূপ। কুলিও তই আৰু নিবিনাবি। আজি সপোনবোৰে হাত ভৰি লুকুৱাইছে, হেঁপাহবোৰ বৰফৰ দৰে গোট মাৰিছে। আশাৰ আকাশখনতো দেখিছো কলীয়া ডাৱৰৰ লুকা ভাকু। চৌদিশে মাথো ভয় আৰু আশংকা আৰু আশংকা আৰু আশংকা। বতাহ তই পচুৱা হৈ আহ, উৰুৱাই নে পথ ৰুদ্ধকাৰী আশাৰ আকাশৰ কলীয়া ডাৱৰ। তেতিয়াহে কিজানি নাথাকিব ভয় কিম্বা আশংকা, নাথাকিব কোনো মহামাৰীৰ অভিমান। মাথো জিলিকিব নৱসূৰুজৰ মিঠাকৈ হাঁহিতে। গাব প্ৰকৃতি আৰু পৃথিৱীয়ে নতুনত্বৰ জয়গান, জয়গান, জয়গান।